কল কম আছে নি অহা ন দহ এঘাৰ ফেব্রুয়ারীত অনুষ্ঠিত হব এই শঙ্করদেব সংঘর অধিবেশনত আর ইতিমধ্যে ইয়াক লো ব্যাপক প্রস্তুতি চলিছে প্রায় 70% কাম সম্পূর্ণ হয়ে পড়েছে প্রতিদিনে কেব শতাধিক লোকে ইয়াতে শ্রমদান করে থাকা পরিলক্ষিত হয়েছে আমার ইয়াতে শ্রীমন্ত শঙ্করদেব সংঘর পদাধিকার আছে তেহেতর পোনে পোনে জানি বিচার স্যার কেন ধরনের প্রস্তুতি চলছে কৃষ্ণ শঙ্কর আপনার সকলে দেখবলে পাইছে যে মাজল বক্র আর ছটা দিন বা সাতটা দিন বাকি আছে শ্রীমন্ত শঙ্করদেব সংঘর এই মহা অধিবেশন অনুষ্ঠিত হবলৈ গৈ আছে আৰু প্ৰস্তুতি পৰ্ব পূৰ্ণোদ্যমে চলি আছে অকণমান অকণমান লাষ্ট ফিনিচিং তাত যাব আছে 80-85% কাম ইতিমধ্যে হৈ গৈছে আৰু 2 এদিনতে সমস্ত কাম সম্পূৰ্ণ হৈ উঠিব ইয়াত চৌকাবিলাক 300-400 চৌকা ইতিমধ্যে প্ৰস্তুত হৈছে বাকীবিলাক গোটেই বাকী যিমানখিনিমান যা যোগাৰ লাগে এইবিলাক সম্পূৰ্ণ কৰা হৈছে ভঁৰাল ঘৰ ইতিমধ্যে বস্তু সোমাই গৈছে আমাৰ ভোজনালয়টোৰ অকণমান বাকী আছে এইখিনি দুদিনৰ এদিন দুদিনৰ ভিতৰতে শেষ হ'ব আৰু সম্পূৰ্ণ প্ৰস্তুতি আমাৰ এই 6-5-6 দিনৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব আৰু লক্ষ লক্ষ ঘৰত আদৰিবলৈ আমাৰ আদৰণি সমিতি আমাৰ স্থানীয় ৰাইজৰ সহযোগত প্ৰস্তুত হৈছে কিমান ইয়াতে ভক্তজন ৰাইজে আমি আশা কৰিছোঁ যে ইয়াত প্ৰতিদিনে 10-15 লক্ষ মানুহৰ কম নহ'ব আৰু এই 3 দিনৰ ভিতৰত 50-60 লাখ মানুহ ইয়াত সমবেত হ'ব আৰু কিছুমান মানুহ এইবাৰ গাড়ী লৈ আহিব যাব সদায় অহা যোৱা কৰিব কিন্তু ইয়াত লক্ষাধিক মানুহ পাৰ্মানেণ্টলি ইয়াত থাকিব আৰু ইমানখিনি মানুহক প্ৰায় ইয়াত 40,000 মানুহৰ একমডেশ্যনমান হ'ব বাকী আমাৰ ইয়াত স্কুল কলেজ আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ে সেই 3 দিনৰ কাৰণে আমাৰ ওচৰ পাজৰ যিমানবিলাক স্কুল কলেজ বা LP স্কুলৰ পৰা হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাক বন্ধ দিছে আৰু এইবিলাকত মানে আমাৰ প্ৰতিনিধিবিলাক থকাৰ কাৰণে ডিপাৰ্টমেণ্টেলি মানে চৰকাৰীভাৱে তাত সকলো কাম সম্পূৰ্ণ কৰি উঠোৱা হৈছে তাত হোৱাইট ৱাশ্ব কৰা হৈছে পানী চানীৰ ব্যৱস্থা কৰা হৈছে লাইটৰ ব্যৱস্থা এইবিলাক মুখ্যমন্ত্রী মহোদয়ে নির্দেশনা দিছিল এই মতে আমার বিভিন্ন বিভাগে ইয়াত কামবিলাক করেছে তেওঁলোকর কামও সরকারি কাম প্রায় সম্পূর্ণ হয়ে উঠিছে শঙ্করদেব সংঘর সম্পাদক আছে আসলে ইয়াতে যেতিয়া যদি 40-50 লাখ মানুষ আহে ইয়াতে যথেষ্ট ভিড় হওয়া দেখা যাব ট্রেফিকর ক্ষেত্রে কেন ধরনের ব্যবস্থা লওয়া হয়েছে আপনার হয় কৃষ্ণ শ্রীমন্ত শঙ্করদেব সংঘর বার্ষিক অধিবেশন মানে একটা বৃহৎ মেলা আপনাদের জানে ইতিমধ্যে শ্রীমন্ত শঙ্করদেব সংঘয় এনে ধরনের অধিবেশনের যি অধিবেশন হয় সকলোতে ভংগ কৰি পেলাই এটা অভিলেখ সৃষ্টি কৰি আহিছে আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি বছৰে সংগী সংখ্যা বাঢ়ি আছে ইয়াত লক্ষ লক্ষ মানুহৰ উপস্থিতি হয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে আপুনি সুধিছে মোক যে আমাৰ ইয়াত ইমান মানুহৰ উপস্থিতি হ'ব যে 40-50 লাখ মানুহৰ উপস্থিতি ইয়াত নিশ্চিতভাৱে হ'ব ইয়াত আমাৰ কোনো ধৰণৰ ট্ৰেফিকৰ কোনো ধৰণৰ অসুবিধা ইয়াত নহয় আৰু ইতিমধ্যে আমাক যিসকল আমি চৰকাৰীভাৱে যিসকল ইয়াত কি কয় পুলিচ বাহিনী নিয়োগ কৰে তেখেতসকলে নিজ মুখে স্বীকাৰ কৰিছে যে আপোনালোকৰ শৃংখলাবদ্ধতাৰ কাৰণে আমাৰ কোনো কামেই নাথাকে আচলতে আপোনালোকৰ পৰা আমি শিকিবলগীয়া থাকে গতিকে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ এটা খুব শৃংখলাবদ্ধ অনুষ্ঠান আমাৰ ভকতসকলে জানে আমাৰ ভকতসকলে কেনেকৈ থাকিব লাগে কি কৰিব লাগে এই গোটেই কথাখিনি থাকে আৰু তাৰ উপৰি আমাৰ সেৱা বাহিনী আছে আমাৰ যুৱক যুৱতীসকল আছে সেৱক সেৱিকাসকল আছে তেখেতসকলে এই শৃংখলাবদ্ধতাৰ ক্ষেত্ৰত আমাৰ যথেষ্টখিনি সহায় কৰে সেইখিনি কৰে আমাৰ 35খন কমিটি আছে এই অধিবেশনখন সম্পূৰ্ণ কৰিবৰ কাৰণে বিভিন্ন দিশ চাবৰ কাৰণে আমি 35খন কমিটি কৰি দিছোঁ এই 35খন কমিটিয়ে নিজা নিজা দায়িত্ব পালন কৰি আছে নিজা নিজা দায়িত্ব পালন কৰি কামবোৰ কৰি আছে আৰু দেখিছে আপোনালোকে খুব সুন্দৰ এটা পৰিৱেশ ইতিমধ্যে বিৰাজ কৰিছে ইয়াত আমাৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান ইয়াত চলি আছে আমাৰ এইটো ভোজনালয় ইয়াত একেলগে 10,000 মানুহ ইয়াত মানে অন্নগ্ৰহণ কৰিব পাৰিব তাৰ কাৰণে আমাৰ বিভিন্ন প্ৰস্তুতি চলা হৈছে ৰন্ধন বৰণৰ কাৰণে যিখিনি কাম কৰিব লগা আছে এই গোটেইখিনি কৰিছে আমাৰ লক্ষ লক্ষ ভকত আমাৰ সেইবোৰ শিবিৰ আপোনালোকে দেখিছে সেই শিবিৰবোৰত আমাৰ বিভিন্ন ঠাইৰ পৰা অসমৰ বিভিন্ন ঠাই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা আমাৰ লোকসকল আহিব তাত শিবিৰত তেওঁলোকে থাকিব খুব সুন্দৰ সুবিধা কৰি দিয়া হৈছে তেখেতসকলে থাকিব আৰু আমাৰ ভকতসকলৰ কোনো অসুবিধা নাথাকে তেখেতসকলে ইয়াত মানে খুব আনন্দৰে থাকে
তে এইবাৰো আমি ভাবিছো তেনে ধৰণৰ খুব সুবিধাজনকভাৱে তেখেতলে থাকিব আসলে আসলে প্ৰায় লক্ষাত লক্ষ লাখ ভক্ত ইয়াতে সমগম হোৱা পৰিলক্ষিত হ'ব আৰু যি যি ৰান্ধনি আছে ৰান্ধনি প্ৰায় 300 আঠটা চৌকা ইতিমধ্যে স্থাপন কৰা আছে এগৰাকী বাপ আছে তেখেতৰ পৰা জানিব বিচাৰিম আসলে ৰান্ধনি হ'লে কেনে কৃষ্ণ জয়গুৰু শংকৰ আমি এই তিনিদিনৰ কাৰণে চৌকা প্ৰায় 380টামান মজুত কৰা হৈছে ইতিমধ্যে আমাৰ চৌকাকুণ্ড শেষ হ'ল আৰু আমাৰ প্ৰতি মানে প্ৰতি সাজত আমি আমাৰ 10,000 কৰি ইয়াত ভকত বান্ধৱে অন্ন ল'ব পাৰিব গতিকে আমি বাপসকলক বিশেষভাৱে সেৱা শুশ্ৰূষা কৰাৰ কাৰণে আমি ইতিমধ্যে প্ৰায় 70% আমি আগবাঢ়িছোঁ আৰু আমাৰ আমি এনেকুৱা থালি আনিছোঁ এটা থালিত প্ৰায় 80 কেজি দালি বহাব পৰা আমি থালি যোগাৰ কৰিছোঁ আৰু কৰ্মীৰ কাৰণে আমি প্ৰায় 2,000 কৰ্মীয়ে আমাৰ ৰন্ধন বিশেষকৈ ৰন্ধন আৰু বিতৰণ ৰন্ধনৰ ক্ষেত্ৰত 2,000 কৰ্মীয়ে আমাৰ থাকিব আৰু আমাৰ ভজনালয়ত আমি 10,000 ভকত বান্ধৱক আমি সেৱা শুশ্ৰূষা কৰাৰ কাৰণে আমি দিনে নিশাই আমি মানে কাম কৰি আছোঁ আৰু ইতিমধ্যে প্ৰায় আমাৰ প্ৰায় সেই ঘৰ অৱস্থা গতিকে আমি ভকত বান্ধৱক এটাই সেৱা জনাইছোঁ প্ৰতি বাপ বান্ধৱসকলে আহক ইয়াতে মহাপ্ৰসাদ গ্ৰহণ কৰিব পাৰিব আৰু গোটেই আমাৰ ইয়াত এটা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ইয়াত এটা পৰিৱেশ আমাৰ সৃষ্টি হয় মহাপুৰুষ গুৰুজনাৰ আমি জগত মানে প্ৰতিষ্ঠা কৰাৰ কাৰণে জগতগুৰু হিচাপে প্ৰতিষ্ঠা কৰাৰ কাৰণে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি সকলোৱে একগোট হৈ যাতে আমাৰ উঠি অহা যুৱকসকলক যাতে আমি আমি এই ধৰ্মৰ যোগেদি যাতে স্বাৱলম্বী কৰিব পাৰোঁ সেই আমাৰ কামনা অসমৰ বিভিন্ন ঠাইৰ পৰা ভক্তসকল ইয়াতে আহি অংশগ্ৰহণ কৰিব আৰু তেওঁলোকক থকা থকা খোৱা লোৱাৰ সকলো ব্যৱস্থা কৰিছে ইয়াতে কিছু সংখ্যক মহিলা আছে বাইদেউ আপোনালোকক ক'ৰ পৰা আহে ক'ৰ পৰা আহিছে আপোনালোকে আমি চাপনীয়াৰ পৰা আহিছোঁ কেনে লাগিছে ভাল লাগিছে আমি মানে এনেই ৰাম হৰি মন্দিৰত আমি অলপমান সাৰে আগবাঢ়িছোঁ আৰু তাত সাৰৈখন আগবঢ়াই আমি যি মূৰটো চালোঁ যে ভাল লাগিছে সেইকাৰণে বহু আগতে শংকৰ সংঘৰ অধিৱেশন বহু বছৰ আগতে ৰঙীয়াত হৈছিল এতিয়া ৰঙীয়াত হৈছে কেনে হৈছিল ভাল লাগিছে আহি দেখা নাছিলোঁ আহিছোঁ দেখা পাই খুব সুখী হৈছোঁ ভাল লাগিছে হয় আচলতে যিসকল ভক্তপ্ৰাণ ৰাইজ আহিছে তেওঁলোকে উৎফুল্লিত হৈছে আনন্দিত হৈছে তেওঁলোকে আৰু এনেধৰণে যেতিয়া ৰঙীয়াত তেওঁলোকৰ ওচৰতেই হওক যিসকল স্থানীয় লোক আছে সকলোৱে ইয়াতে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে এক উখলমহল পৰিৱেশে দেখা গৈছে ৰঙীয়াৰ শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনত